বন্ধুসকল, আজি আগবঢ়াইছোঁ আদাৰ উপকাৰিতাৰ বিষয়ে। চাই থাকক এই চেনেল, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আদাৰ উপকাৰিতা এক নম্বৰতে, আপুনি যদি আদাৰ টুকুৰা বা ৰসৰ সৈতে নিমখ মিহলাই সেৱন কৰে তেনেহ'লে আপোনাৰ বমি ভাৱ নাইকিয়া হয়। দুই নম্বৰতে, আদা, ক'লা নিমখ, নেমুৰ ৰস একেলগে যদি আপুনি মিক্স কৰি খায় তেনেহ'লে আপোনাৰ পেটৰ গেছ বা অৰ্জিন নোহোৱা হয়। তিনি নম্বৰতে, দুকাপ পানীত যদি 2 ইঞ্চিমানৰ আদাৰ টুকুৰা এটা উতলাই তাৰ পানীখিনি খায় তেনেহ'লে আপোনাৰ বুকুৰ জ্বলা পোৰা বা এচিডিটি আঁতৰ হ'ব। চাৰি নম্বৰতে, গৰ্ভৱতী মহিলাৰ পুৱাবেলাৰ হোৱা বমি ভাৱ নিৰাময় কৰাৰ ক্ষেত্ৰত আদা অতি উপকাৰী। পাঁচ নম্বৰতে, মহিলাৰ মাহেকীয়াৰ সময়ত হোৱা বিষ আদাই উপশম ঘটায়। ছয় নম্বৰতে, বৃহৎ আন্ত্ৰৰ কৰ্কট ৰোগত আদাই সুৰক্ষা আগবঢ়ায়। স্তন কেঞ্চাৰ, অভেৰীৰ কেঞ্চাৰ আদি প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰত আদা অতি উত্তম। সাত নম্বৰতে, আদাৰ এণ্টি ইনফ্লেমেটৰী গুণৰ বাবে আদাই গাঁঠি আৰু হাড়ৰ বিষ কমায়। নানা ধৰণৰ বাত বিষৰ ক্ষেত্ৰত আদা খাবলৈ আৰু ইয়াৰ তেলেৰে মালিচ কৰিবলৈ পৰামৰ্শ দিয়া হয়। আঠ নম্বৰ, আপুনি যদি দৈনিক 2 গ্ৰাম আদা 10 বাৰকৈ দৈনিক খায় তেনেহ'লে আপোনাৰ মাংসপেশীৰ বিষ নাইকিয়া হয়। ন নম্বৰতে, আদাৰ ৰসৰ সৈতে নেমুৰ ৰস মিহলাই যদি আপুনি সেৱন কৰে তেনেহ'লে আপোনাৰ মেদবহুলতা আঁতৰ হয়। নিয়মিত আদা সেৱন কৰিলে আপোনাৰ অপকাৰী কলেষ্টৰেলৰ পৰিমাণ হ্ৰাস হয়। আদাই আপোনাৰ তেজ নলীত চৰ্বি জমা হ'ব নিদিয়ে। দহ নম্বৰতে, আদাই মুখৰ অপকাৰী বেক্টেৰিয়া নাইকিয়া কৰে। লগতে আপোনাৰ দাঁত আৰু মুখৰ দুৰ্গন্ধ দূৰ কৰাৰ ক্ষেত্ৰত আদাই সহায় কৰে। এঘাৰ নম্বৰতে, যিকোনো শাৰীৰিক দুৰ্বলতা, মানসিক অৱসাদ আদাৰ ৰস খালে আঁতৰ হয়। বাৰ নম্বৰতে, আপোনাৰ যদি শৌচৰ প্ৰব্লেম হয় তেনেহ'লে আদা অতি উত্তম। আদাৰ লগত নেমুৰ ৰস আৰু ক'লা নিমখ যদি মিহলাই আপুনি খায় তেনেহ'লে আপোনাৰ শৌচৰ সমস্যা দূৰ হ'ব পাৰে। তেৰ নম্বৰ, পাইলছ ৰোগীৰ বাবে আদা অতি উপকাৰী, কিয়নো ই শৌচ খোলোচা কৰাত সহায় কৰে। চৈধ্য নম্বৰ, আদাৰ প্ৰলেপ জুয়ে পোৰা অংশত লগালে সোনকালে বিষ আৰু ঘাঁ উপশম ঘটে। পোন্ধৰ নম্বৰ, আপুনি যদি আদাৰ তেল মিহলোৱা গৰম পানীৰে গা ধুৱে তেনেহ'লে বিষ উপশম ঘটে।